সমস্যাহীন অসম, অসমত নাই সমস্যা। আজিৰ তাৰিখত মই এতিয়ালৈকে যিমানখিনি ঘূৰিছোঁ ৰাইজে কিন্তু সঁচাকে ক'ব লাগিলে মই একদম একো মানে তেওঁলোকে সমস্যাৰ কথা কোৱাই নাই ৰাইজে। অসমৰ সমস্যা নাইকিয়া কৰিছে বিজেপিয়ে, বিজেপিৰ কাৰ্যকালত অসমৰ সমস্যাৰ অৱসান। ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটে এক ইমান ধুনীয়া এক পৰিৱেশত মানে ৰাজত্ব কৰিছে, গতিকে তাত কোনো ভয় সংঘৰ কথাই নাই। গতিকে এতিয়া কোনো দালাল নাই, ৰাইজ আৰু ৰজা এক হৈ গৈছে, ইয়াত ৰজা প্ৰজা বুলি কোনো কথাই নাই। হয়, এশবুৰি সমস্যাত জৰ্জৰিত অসমত কিন্তু এতিয়া নাই কোনো সমস্যা। কেন্দ্ৰৰ 10 বছৰীয়া বিজেপি চৰকাৰে অসমত নাইকিয়া কৰিছে সমস্যা, যাৰ বাবে শেহতীয়া 15টা দিন ধৰি নিজ নিৰ্বাচনী প্ৰচাৰৰ সময়তে জনতাৰ কোনো এটা সমস্যাৰ সন্মুখীন হোৱা নাই বিজুলী কলিতা মেধি। কেৱল এটাই কথা যে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছোঁ, ভাৰতীয় জনতা পাৰ্টীৰ লগত আছোঁ, গতিকে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটে যিহেতু আমাক প্ৰক্ষেপ কৰিছে, গতিকে ৰাইজেও আমাৰ লগত আছে। এতিয়ালৈকে সকলো ৰাইজৰ পৰা আজিৰ তাৰিখলৈকে আমি সেই সঁহাৰিয়েই পাইছোঁ, বেলেগ একোৱেই পোৱা নাই। দেশত মাথোন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী আসনত বহোৱাৰ লক্ষ্য, তাৰ বাহিৰে এতিয়া কোনো লক্ষ্য নাই বুলি মন্তব্য কৰিলে বিজুলী কলিতা মেধিয়ে। এইটো নিৰ্বাচন আমাৰ সকলোৰে মানে বিশ্ব নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰাৰ নিৰ্বাচন, গতিকে এই নিৰ্বাচনত য'ত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নামটো থাকে তাত আৰু আত্মবিশ্বাসৰ কথা থাকিবই নোৱাৰে, প্ৰশ্ন থাকিবই নোৱাৰে। ৰজা প্ৰজাৰ একেটা শাৰী যেতিয়া দেশৰ সৰ্বসাধাৰণ জনতা, সেয়েহে জনতাৰ সকলো সময়ত সহায়ৰ হাত আগবঢ়োৱা বিজেপিক পুনৰ শাসনলৈ অনাৰ দাবী বিজুলী কলিতা মেধিৰ। প্ৰবল আত্মবিশ্বাসৰ গৰাকী বিজুলী কলিতা মেধিৰ দাবী গুৱাহাটীত অনায়াসে জয়ী হ'ব বিজেপি। মই মানে ইমান বেছি ৰাইজৰ মাজত আছোঁ গতিকে মই বেলেগ একো দেখাই নাই, মই কেৱল এটাই দেখিছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন দেখিছোঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হ'ব লাগে সেইটো দেখিছোঁ, আৰু ৰাইজৰ উৎসাহ উদ্দীপনা আনন্দ তেখেতসকলে মোলৈ দিয়া আশীৰ্বাদ এইখিনি দেখিছোঁ। দিনে নিশাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা বিজুলী কলিতা মেধি সোমবাৰে বৈশিষ্ট অঞ্চলৰ কেইবাটাও স্থানকে ধৰি বৈশিষ্ট মন্দিৰো দৰ্শন কৰে। বলেন ভট্টাচাৰ্য ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সমস্যাহীন অসম, অসমত নাই সমস্যা। আজিৰ তাৰিখত মই এতিয়ালৈকে যিমানখিনি ঘূৰিছোঁ ৰাইজে কিন্তু সঁচাকে ক'ব লাগিলে মই একদম একো মানে তেওঁলোকে সমস্যাৰ কথা কোৱাই নাই ৰাইজে। অসমৰ সমস্যা নাইকিয়া কৰিছে বিজেপিয়ে, বিজেপিৰ কাৰ্যকালত অসমৰ সমস্যাৰ অৱসান। ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটে এক ইমান ধুনীয়া এক পৰিৱেশত মানে ৰাজত্ব কৰিছে, গতিকে তাত কোনো ভয় সংঘৰ কথাই নাই, গতিকে এতিয়া কোনো দালাল নাই, ৰাইজ আৰু ৰজা এক হৈ গৈছে, ইয়াত ৰজা প্ৰজা বুলি কোনো কথাই নাই। হয়, এশবুৰি সমস্যাত জৰ্জৰিত অসমত কিন্তু এতিয়া নাই কোনো সমস্যা। কেন্দ্ৰৰ 10 বছৰীয়া বিজেপি চৰকাৰে অসমত নাইকিয়া কৰিছে সমস্যা, যাৰ বাবে শেহতীয়া 15টা দিন ধৰি নিজ নিৰ্বাচনী প্ৰচাৰৰ সময়তে জনতাৰ কোনো এটা সমস্যাৰ সন্মুখীন হোৱা নাই বিজুলী কলিতা মেধি। কেৱল এটাই কথা যে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছোঁ, ভাৰতীয় জনতা পাৰ্টীৰ লগত আছোঁ, গতিকে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটে যিহেতু আমাক প্ৰক্ষেপ কৰিছে, গতিকে ৰাইজেও আমাৰ লগত আছে। এতিয়ালৈকে সকলো ৰাইজৰ পৰা আজিৰ তাৰিখলৈকে আমি সেই সঁহাৰিয়েই পাইছোঁ, বেলেগ একোৱেই পোৱা নাই। দেশত মাথোন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী আসনত বহোৱাৰ লক্ষ্য, তাৰ বাহিৰে এতিয়া কোনো লক্ষ্য নাই বুলি মন্তব্য কৰিলে বিজুলী কলিতা মেধিয়ে। এইটো নিৰ্বাচন আমাৰ সকলোৰে মানে বিশ্ব নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰাৰ নিৰ্বাচন, গতিকে এই নিৰ্বাচনত য'ত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নামটো থাকে তাত আৰু আত্মবিশ্বাসৰ কথা থাকিবই নোৱাৰে, প্ৰশ্ন থাকিবই নোৱাৰে। ৰজা প্ৰজাৰ একেটা শাৰী যেতিয়া দেশৰ সৰ্বসাধাৰণ জনতা, সেয়েহে জনতাৰ সকলো সময়ত সহায়ৰ হাত আগবঢ়োৱা বিজেপিক পুনৰ শাসনলৈ অনাৰ দাবী বিজুলী কলিতা মেধিৰ। প্ৰবল আত্মবিশ্বাসৰ গৰাকী বিজুলী কলিতা মেধিৰ দাবী গুৱাহাটীত অনায়াসে জয়ী হ'ব বিজেপি। মই মানে ইমান বেছি ৰাইজৰ মাজত আছোঁ গতিকে মই বেলেগ একো দেখাই নাই, মই কেৱল এটাই দেখিছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন দেখিছোঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হ'ব লাগে সেইটো দেখিছোঁ, আৰু ৰাইজৰ উৎসাহ উদ্দীপনা আনন্দ তেখেতসকলে মোলৈ দিয়া আশীৰ্বাদ এইখিনি দেখিছোঁ।
দিনে নিশায় নির্বাচনী প্রচারত ব্যস্ত থাকা বিজুলি কলিতা মেধি সোমবারে বৈশিষ্ট্য অঞ্চলের কেবাটাও স্থানকে ধরে বৈশিষ্ট্য মন্দিরও দর্শন করে। বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।